দলত্যাগৰ ধুমুহাত ভাৰাকান্ত অসম গণ পৰিষদ দলে আগন্তুক লোকসভা নিৰ্বাচনৰ বাবে কঁকালত টঙালি বান্ধিছে কেইবাটাও নিৰ্বাচনত ৰাইজে প্ৰত্যাখ্যান কৰা দলটোৰ এইবাৰৰ নিৰ্বাচনী ৰণকৌশল সম্পৰ্কে প্ৰাক্তন মুখ্যমন্ত্ৰী তথা দলটোৰ সভাপতি প্ৰফুল্ল কুমাৰ মহন্তই বিভিন্ন মন্তব্য প্ৰকাশ কৰিছে লোকসভা নিৰ্বাচনৰ দিন চমু চাপি আহিলেও দলটোৱে আটাইকেইখন আসনৰ বাবে প্ৰাৰ্থীৰ নাম তালিকা এতিয়াও চূড়ান্ত কৰিব পৰা নাই বাকীসকল প্ৰাৰ্থীৰ নাম প্ৰকাশ কৰা সম্পৰ্কে শ্ৰী মহন্তই কয় কালি পঢ়িৰ ভিতৰতে সেইখন আসনৰ ক্ষেত্ৰত সিদ্ধান্ত লোৱা হ'ব আৰু আমাৰ যিসকল কেণ্ডিডেট অলৰেডি নিৰ্বাচিত হৈছে বা মনোনীত হৈছে তেওঁলোকেও সঠিক সময়তে নমিনেশ্যন দি পেলাই কামত আগবাঢ়ি যাব মনোনয়ন পত্ৰ গৃহীত হোৱাৰ পাছতে দলটোৱে নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰিব বুলি প্ৰকাশ কৰি সভাপতিজনে কয় নমিনেশ্যন গ্ৰহণ হোৱাৰ পিছতে আমাৰ দলৰ পৰা নিৰ্বাচনী প্ৰচাৰ আৰম্ভ হ'ব উপত্যকাত প্ৰাৰ্থী দিয়া সম্পৰ্কে তেওঁ কয় প্ৰাৰ্থী হ'ব কিন্তু সাংগঠনিক ভেটি আমাৰ বৰ তাত সুদৃঢ় নহয় দলীয় সংগঠন থাকিলেও আমি কিছু আগবঢ়াই নিবৰ কাৰণে চেষ্টা কৰিছোঁ কংগ্ৰেছ দল আৰু চৰকাৰৰ ধনবল আৰু ক্ষমতাৰ অপপয়োগৰ বিষয়ে মন্তব্য প্ৰকাশ কৰি শ্ৰীমহন্তই কয় প্ৰশাসনৰ মানে মিছ ইউজ কৰিব পাৰে এই ক্ষেত্ৰত আমি ইলেকশ্যন কমিশ্যনক আমি জনাইছোঁ আৰু এই ক্ষেত্ৰত সঠিকভাৱে যাতে আইনৰ প্ৰয়োগ হয় তাৰ ব্যৱস্থা ল'বৰ কাৰণে আমি ইলেকশ্যন কমিশ্যনক উপযুক্ত অবজাৰ্ভাৰ দিবৰ কাৰণে আমি ৰিকুৱেষ্ট কৰিছোঁ যাতে তেওঁলোকৰ কাৰ্যক্ষম হ'ব পাৰে তৰুণ গগৈয়ে তেওঁক মেজৰ জেনেৰেলৰ লগত তুলনা কৰা সম্পৰ্কে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি প্ৰাক্তন মুখ্যমন্ত্ৰীজনে কয় এইবিলাকতো হাঁহি উঠা কথা এটা গণতান্ত্ৰিক ছিষ্টেমত মেজৰ জেনেৰেল জেনেৰেল এইবিলাক থাকিব নোৱাৰে আৰু হয়তো অলপ হতাশ হৈছে সেইকাৰণে এনেকুৱা ধৰণৰ তুলুঙা মন্তব্য ৰাইজৰ আগতকৈ অলপ বাস বাদ ল'ব বিচাৰিছে কংগ্ৰেছৰ বিসম্বাদৰ সুবিধা দলটোৱে কেনেদৰে ল'ব সেই সম্পৰ্কে শ্ৰীমহন্তই কয় নিশ্চয় পলিটি প্ৰতিটো পলিটিকেল পাৰ্টীয়ে এইটো পলিটিকেল পাৰ্টিৰ কিবা উইকনেছ থাকিলে নিশ্চয় সুবিধা ল'ব আৰু আমাৰো নিশ্চয় লোৱাৰ চেষ্টা চলিব এ জি পিৰ প্ৰাৰ্থীসকল যথেষ্ট শক্তিশালী বুলি প্ৰকাশ কৰি তেওঁ কয় আমি উপযুক্ত শক্তিশালী প্ৰাৰ্থী দিছোঁ আৰু যাতে ই ভি এম টেম্পাৰিং কৰিব নোৱাৰে তাৰ কাৰণে ব্যৱস্থা ল'বৰ কাৰণে আমি ইলেকশ্যন কমিশ্যনক ৰিকুৱেষ্ট কৰিছোঁ আৰু জনসাধাৰণৰ পৰা এতিয়ালৈকে যিখিনি অপিনিয়ন পোৱা গৈছে আমাৰ দলৰ প্ৰাৰ্থীসকলৰ সপক্ষে বঁটা হ'ব লাগিব লাগে দলটোৰ জ্যেষ্ঠ নেতা বৃন্দাবন গোস্বামীক অসম যুৱ সন্থাৰ সভাপতি শ্যামন্ত কাশ্যপে সমালোচনা কৰা সম্পৰ্কে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি শ্ৰী মহন্তই কয় সেই কথাটো সম্পূৰ্ণ অসত্য কথা মই আজি ৰাতিপুৱা নিউজটো দেখাৰ পৰা সুধিছিলোঁ আৰু প্ৰেছ ৰিলিজতো তেনেকুৱা কোনো কথা দিয়া নাই আৰু বৃন্দামন গোস্বামীৰ দৰে জ্যেষ্ঠ নেতাজনক তাৰ দৰে এটা সৰু ল'ৰাই মানে বয়সত যথেষ্ট সৰু মই সেইটো চেন্সত সৰু বুলি কৈছোঁ তেনেধৰণৰ সমালোচনা কৰাৰ কোনো কথাই থাকিব নোৱাৰে মই সেইটো সম্ভৱপৰ বুলি নাভাবোঁ কিন্তু এক সংখ্যক ব্যক্তিয়ে কুৎচা ৰটনা কৰি দলটোৰ ক্ষতি কৰিবৰ কাৰণে বিভিন্ন সময়ত বিভিন্ন প্ৰচেষ্টা চলিয়াই আহিছে এইটো বোধ তাৰে এটা অংশ কলিয়াবৰ সমষ্টিৰ নিৰ্বাচন সম্পৰ্কে মন্তব্য প্ৰকাশ কৰি মহন্তই কয় যে বিজেপিৰ এইটো তেওঁলোকৰ নিজা কথা কিয় তেওঁলোকে প্ৰাৰ্থী ঘোষণা কৰা নাই বা কিন্তু যিটো প্ৰকাশ পাই আছে যে অৰুণ শৰ্মা সহায় হ'ব কিন্তু আমি নাভাবোঁ যে আমাৰ পাৰ্টী বিজেপিয়ে কেণ্ডিডেট নিদিলে সহায় হ'ব অৰুণ শৰ্মা উপযুক্ত প্ৰাৰ্থী আৰু মই ভাবোঁ যে তেখেতে এই ক্ষেত্ৰত প্ৰত্যাহ্বান গ্ৰহণ কৰিব পাৰিব আৰু সঠিক দিশত আগবাঢ়িব পাৰিব গৌৰৱ গগৈৰ মহিলা মাছ মতা মাছ সম্পৰ্কে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি গৌৰৱ গগৈক তথা তৰুণ গগৈক প্ৰত্যক্ষ কৰি প্ৰাক্তন মুখ্যমন্ত্ৰীজনে কয় মানে এইটো ভাষা জ্ঞানৰ অভাৱটো বুজায় যে প্ৰতিটো ভাষাৰে নিজস্ব এটা বৈশিষ্ট্য থাকে আৰু এইটো বৈশিষ্ট্যহীন কথা কৈছে আৰু তাৰ কাৰণে বোধ তেওঁৰ অজ্ঞতাকে প্ৰকাশ পাইছে হয়তো তেওঁৰ লগৰ কোনোবা এডভাইজাৰে বুজাই দিব পাৰে গগৈ ডাঙৰে টুলুঙাৰ কথা কৈ যেনেকৈ জনসাধাৰণক মাজত কিছু সময়ৰ কাৰণে এটা আমেজ দিব পাৰে তেনেকুৱা আমেজ পাব বুলি হয়তো ভাবিব পাৰে ধুবুৰী আৰু মঙলদৈ সমষ্টিত প্ৰাৰ্থিত্ব দিয়া সম্পৰ্কে শ্ৰীমহন্তই নিজৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰে এনেদৰে নহয় ধুবুৰীত প্ৰাৰ্থী নিদিয়াৰ সিদ্ধান্ত আমাৰ হোৱা নাই ধুবুৰীত আমি উপযুক্ত প্ৰাৰ্থী চাইছোঁ উপযুক্ত প্ৰাৰ্থী যদি পোৱা যায় তেতিয়াহ'লে উপযুক্ত প্ৰাৰ্থী দিয়া হ'ব আৰু মঙ্গলদৈতো দিয়া হ'ব আমাৰ ডিষ্টিক কমিটিয়ে জনোৱা মতে কেইবাগৰাকীও কেণ্ডিডেট আছে আৰু আমি তাৰ ভিতৰতে সিদ্ধান্ত ল'ম মঙ্গলবাৰ পিছতে মাধৱ ৰাজবংশী এ জি পি লৈ অহা সম্পৰ্কে মন্তব্য প্ৰকাশ কৰি শ্ৰী মহন্তই কয় এতিয়ালৈকে কনফাৰ্ম হোৱা নাই কিন্তু জিলা কমিটি কেতিয়াবা জনাই থৈছে তেওঁ আহিব বুলি আনহাতে এন ডি টি ভিৰ প্ৰাক নিৰ্বাচনী সমীক্ষাৰ বিষয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি সভাপতিজনে কয় এইটো তেওঁলোকে সঠিক কাম কৰা নাই আৰু তেওঁলোকৰ যিটো একজিট প'লৰ দেখুৱাইছে সেইটো অসমৰ জনসাধাৰণে অসত্য বুলি প্ৰমাণিত কৰিব আঞ্চলিক দলটোৱে নিৰ্বাচনত কিমান আসন পাব সেই সম্পৰ্কে শ্ৰী মহন্তই কয় আমিতো আসন পামেই আমি সংখ্যাটো এতিয়া ক'ব পৰা নাই আমি উপযুক্ত প্ৰাৰ্থী দিছোঁ আৰু নিৰ্বাচনৰ গতিটো অলপ দিনৰ পিছত ক্লিয়াৰ হ'ব গতিকে আমি ক'ব পাৰিম ভিডিঅ' জাৰ্ণালিষ্ট সুশান্ত দাস অমৰদীপ গগৈ চেণ্টিনেল নিউজ গুৱাহাটী